নমস্কাৰ বন্ধু বান্ধৱ আৰু ছাত্ৰ ছাত্ৰীসকলক আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ গণিতৰ অধ্যায় নম্বৰ 9 আৰু পেজ নম্বৰ 182 আৰু কুৱেশ্যন নম্বৰ 1 আৰু 2। আৰু যিসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব যাতে পৰৱৰ্তী ভিডিঅ' সোনকালে লাভ কৰিব পাৰে। So it yourself নিজে কৰা কুৱেশ্যন নম্বৰ 1 the table below shows the years which numbers of babies who were vaccinated for polio in a span of 5 years. The data was collected from the পঞ্চায়ত। ইয়াত কি কৈছে যে পোলিঅ' টীকাকৰণৰ বাবে এখন পঞ্চায়তৰ পৰা তথ্য সংগ্ৰহ কৰা 5টা বছৰৰ এখন আমাৰ এটা তালিকা দিছে যে 5টা বছৰৰ সিহঁতে আমাৰ পঞ্চায়তৰ পৰা এটা কালেকশ্যন কৰি বিবিসকলৰ তথ্য লৈছে। যেনে তোমাৰ ইয়াৰ আমাৰ 2014 চনত ইয়াত নাম্বাৰ অফ বেবিজ মানে শিশুৰ সংখ্যা আছিল 570, 2015 চন তাত আছিল 680 আৰু 2016 চন 720, 2017 চন 780 আৰু 2018 চনত 800। এইসকলৰ সিহঁতে কি কৰিছিল পঞ্চায়তৰ পৰা তোমাৰ পলিঅ' টীকাকৰণৰ তথ্যটো লৈছিল। আৰু ইয়াত কৈছে যে কনচিডাৰ 1 ইউনিট লেণ্ড মানে একক ঘৰত মানে এটাকে ঘৰৰ লেণ্ড আমাৰ 100 বেবিজ মানে 100কে ল'ব দিছে, এটাকে ঘৰত 100টাকে বেবি ল'ব দিছে। এণ্ড ৰিপ্ৰেজেণ্টছ দ্য ডাটা থ্ৰু এ বাৰ ডায়েগ্ৰামছ এণ্ড এনচাৰ দ্য ফ্ল'য়িং কুৱেশ্যন। আৰু কি কৈছে যে সেইকেইটাৰ এটা দণ্ডলেখ অৰ্থাৎ বাৰ ডায়েগ্ৰাম আঁকিব দিছে আৰু তলত যিকেইটা আমাৰ প্ৰশ্ন আছে সেই প্ৰশ্নকেইটাৰ উত্তৰ কৰিব লাগে। এতিয়া কুৱেশ্যনটো বুজি পাইছা যে সেই 5 বছৰ যিটো দিছে সেই 5 বছৰ আমাৰ পঞ্চায়তৰ পৰা কালেকশ্যন কৰি অনা বিবিসকলৰ তালিকা আৰু সেই তালিকাখন চাই আমাৰ এটা বাৰ অৰ্থাৎ বাৰ ডায়েগ্ৰাম অৰ্থাৎ দণ্ডলেখ এটা আঁকিব লাগে। আৰু সেই দণ্ডলেখৰ পৰা সেইটো চাই আমি কি কৰিম সেই 3টা আমাৰ কুৱেশ্যন দিছে আৰু 3টা কুৱেশ্যনকেইটাৰ এনচাৰ কৰিব লাগে আৰু সেইকেইটা আমি বহীত কৰি তোমালোকক দেখুৱাম। চ' এইখিনি হ'ল আমাৰ কুৱেশ্যন নম্বৰ 1ৰ এনচাৰ, যিটো আমাৰ বাৰ ডায়েগ্ৰাম যিখন আঁকিব দিছিল অৰ্থাৎ দণ্ডলেখ যিটো আঁকিব দিছিল সেইখন আমি আঁকিছোঁ। এতিয়া চোৱা যে এনেকৈ আমি আঁচ মাৰি তাৰ সিফালে আমি ধৰিছোঁ চোৱা যে নাম্বাৰছ অফ বেবি মানে সিফালে আমাৰ কিমান কিছু আছিল সিফালৰ সংখ্যা বুজাইছোঁ আৰু সিফালৰ যিটো সেইটো আমাৰ ইয়াৰ্ছ অৰ্থাৎ আমাৰ যিবোৰ বছৰ দিয়া আছিল সেইবোৰ আমি সংখ্যা বুজাইছোঁ। এতিয়া আমাৰ চোৱা যে ইয়াত আমাৰ এটাকে ঘৰত আমাৰ কিমানকৈ ধৰিব দিছিল 100কে বেবি ধৰিব দিছিল। তো এইটো লিখিছোঁ চোৱা স্কেল 1 ইউনিট লেণ্ড মানে এটাকে ঘৰত কিমানকৈ কেঁচুৱাকৈ আছে 100 বেবিজ অৰ্থাৎ 100টাকে কেঁচুৱা আছে। সেইকাৰণে চোৱা এইবোৰ যিবোৰ ঘৰ দেখা পাইছা ইয়াত আমাৰ মাজত 100টাকে কেঁচুৱা সোমাই আছে। এতিয়া চোৱা এতিয়া আমাৰ এই 2014 চনৰ আমাৰ কেঁচুৱা কিমান আছিল আমাৰ 570 আছিল। এতিয়া 570টা আমাৰ ক'ত যাব তোমালোকে যে এনেকৈ ধুনীয়াকৈ স্কেল ধৰি 600ৰ তলতে হ'ব হয়নে সেই এনেকৈ চোৱা 600ৰ তলতে আমি এনেকৈ আঁচ মাৰি এনেকৈ টানিছোঁ আৰু এইটো হ'ল আমাৰ 570ৰ কেঁচুৱাৰ যিটো আমাৰ বাৰ ডায়েগ্ৰাম। আৰু 2015 চনত আমাৰ চোৱাচোন কিমান আছিল 2015 চনত 680 আছিল। এতিয়া 680টো ক'ত যাব সেই 700ৰ তলত হয়নে সেই ইয়াতে আমি আস্থানি এইখন মিলাইছোঁ। চ' 2016 চনত 2016 চনৰ কেঁচুৱাৰ সংখ্যাটো কিমান আছিল 720 আছিল। এতিয়া 720টো ক'ত হ'ব এই 700ৰ ওপৰত যাব অলপ এইটো আমি এনেকৈ আস্থানি চোৱাচোন এইখন আমি দিছোঁ। আৰু 2017 চনৰ কেঁচুৱা আমাৰ কিমান আছিল 780 আছিল। এতিয়া 780টো ক'ত হ'ব এই 800 যিটো আছে তাৰ তলতে হ'ব সেই তলতে আমি এনেকৈ চিধাকৈ আঁচ মাৰি লৈ এনেকৈ আমি তাৰ ডায়েগ্ৰামটো আঁকিছোঁ। তাৰপিছত 2018 চনৰ কেঁচুৱা আছিল আমাৰ 800, সেই 800টো ক'ত হ'ব সেই হ'ল 800 হয়নে আৰু এনেকৈ ইয়াক চিধাকৈ কৰি এনেকৈ আমি আস্থানি যিটো ডায়েগ্ৰাম সেইটো আমি আঁকিছোঁ। এতিয়া সেই 5টা বছৰৰ যিবোৰ আমাৰ কিশোৰৰ সংখ্যা দিছিল সেই কিশোৰৰ সংখ্যাত আমি সেইটো আমাৰ এইবোৰে হ'ল আমাৰ ডায়েগ্ৰাম, সেইটো হ'ল ডায়েগ্ৰাম আঁকি তোমালোকক দেখাই দিলোঁ। এতিয়া চোৱা ইয়াৰ আমাৰ কিছুমান কুৱেশ্যনো দিছিল আৰু কুৱেশ্যনকেইটা আমি এনচাৰ কৰিম। এতিয়া কুৱেশ্যনকেইটা চোৱা ইয়াৰ নম্বৰ দিছে ইন হুইচ ইয়াৰ হায়েষ্ট নাম্বাৰছ অফ বেবিজ ৱেৰ ভেকচিনেট ফৰ পলিঅ'। যে ইয়াত আমাৰ কি কৈছে যে কোনটো চনত আটাইতকৈ বেছি কেঁচুৱাক পলিঅ'কৰণ কৰা হৈছিল। এতিয়া চোৱাচোন কোনটো বছৰত আটাইতকৈ বেছি পলিঅ'কৰণ কৰা হৈছিল। এতিয়া ইয়াত যদি তুমি মন কৰা চিত্ৰখনত যে 18 চনত আটাইতকৈ বেছি কেঁচুৱাক ভেকচিনকৰণ অৰ্থাৎ টীকাকৰণ কৰা হৈছিল আৰু 800 আছে সেই 18 চনত। তেন্তে আমাৰ ইয়াত যিটো আমাৰ চনটো ল'ব দিছে সেইটো আমাৰ কিমান হ'ব 2018। তাৰপিছত বিটো দিছে আমাৰ যে হাউ মেনি বেবিজ ইন অল ৱেৰ ভেকচিনেট ডিউৰিং 2015 এণ্ড 2016। ইয়াত কৈছে 2015-2016 চনত মুঠ কিমানটা কেঁচুৱা টীকাকৰণ কৰা হৈছিল। এতিয়া চোৱা
যে 2015 আমাৰ কিমান হৈছিল 2015 হৈছিল 680 আৰু 2016 হৈছিল আমাৰ 720 এতিয়া চোৱা সেই দুটা চনৰ যিটো আমাৰ কিছৰ সংখ্যা আছে তুমি যোগ কৰি দিলে হৈ যাব তুমি ইয়াত যোগ কৰি দিয়া যে দুটা চনৰ যেটো কিছৰ সংখ্যা হেতু তুমি যোগ কৰিবা 15 চনৰ কিমান আছিল 15 চনৰ আছিল আমাৰ 680 প্লাস 16 চনৰ আছিল আমাৰ 720 যদি আমি যোগ কৰো আমি কিমান পাম 1400 পাম তাত হে দুটা চনৰ মুঠ কিছৰ সংখ্যা আমাৰ কিমান আছিল 1400 তাৰ পিছত আমাৰ C2 দিছে find the difference between the maximum and the minimum numbers of babies who were vaccinated for polio during 5 years যে ইয়াত আমাৰ কি কৈছে যে 5টা বছৰৰ ভিতৰত আটাইতকৈ বেছি আটাইতকৈ তোমাৰ বেছি আৰু আটাইতকৈ কম সংখ্যাত আমাৰ কি কৈছে যে ঠিকাকৰণ কৰা এই কিছৰ সংখ্যাৰ মাজৰ পাৰ্থক্য কিমান মানে আটাইতকৈ বেছি আৰু আটাইতকৈ কম সংখ্যা ঠিকাকৰণ কৰা এই 5টা বছৰৰ মাজৰ হিয়তৰ দুজনৰ মাজৰ ডিফাৰেন্স কিমান এতিয়া চোৱা আটাইতকৈ বেছি আমাৰ কিমান ঠিকাকৰণ কৰা হৈছিল যে 18 চনত আমাৰ 8 ঠিকাকৰণ কৰা হৈছিল আৰু আটাইতকৈ কম কৰা হৈছিল আমাৰ 14 চনত 570 এতিয়া এই দুটাৰ মাজৰ আমি ডিফাৰেন্স চালে আমি তাৰ মাজৰ পাৰ্থক্যটো উলাই দিব পাৰিম এতিয়া আমি কি কৰিম আটাইতকৈ বেছিৰ পৰা কমটোক বাদ দিলে তাৰ মাজৰ ডিফাৰেন্সটো পাম মানে আমি কি কৰিম সি নম্বৰ এনসাৰটো লিখিম আটাইতকৈ বেছি কিছু আছিল আমাৰ 8 আৰু আটাইতকৈ কম আমাৰ কিছু আছিল 570 এতিয়া ইয়াৰ পৰা ইটো যদি আমি বিয়োগ কৰো আমি কিমান পাম 230 এটো হ'ব হে ম্যাক্সিমাম আৰু যেটো আমাৰ কম ম্যাক্সিমাম অৰ্থাৎ মিনিমাম হে দুটাৰ মাজৰ পাৰ্থক্য হ'ব আমাৰ 230 টা কিছৰ সংখ্যা সো নম্বৰ 2 on 5th June World Environment Day তাত বিশ্ব পৰিৱেশ দিৱস the students of classes 6 7 8 9 and 10 plant a sapling of plants together the numbers of a sapling plant by each class in so below যে ইয়াত আমাৰ কি কৈছে যে 5 জুন বিশ্ব পৰিৱেশ দিনা অৰ্থাৎ বিশ্ব যিখন পৰিৱেশ দিৱস এই দিৱসৰ দিনা 6 7 8 9 আৰু 10 হেকল ছাত্ৰ ছাত্ৰী হেকন ক্লাছৰ ছাত্ৰ ছাত্ৰী সকলে যে কি কৰিছিল হিয়তে গুটেকেইটাই মিলি কিছুমান গছৰ পুলি ৰুইছিল আৰু হিয়তে ৰুহাই এখন তলত আমাৰ তালিকা দিছে তেনে ক্লাছ এটো দিছে আমাৰ ক্লাছ আৰু হেতু আছে নাম্বাৰস অফ sapling যে ইয়াত আমাৰ কিছুমানে কি কৰিছিল পুলিৰ সংখ্যা ৰুইছিল হেতু হিচাপ দিয়া আছে যেনে 6 ৰ পৰা 50 টা ৰুইছিল 7 ৰ পৰা ৰুইছিল আমাৰ 75 8 ৰ পৰা 60 ৰুইছিল 9 ৰ পৰা 80 10 ৰ পৰা 110 এইখিনি আমাৰ হিয়তে ৰুইছিল তাৰ পিছত কৈছে যে draw the bar diagrams of the chart by using a proper scale আৰু ইয়াত আমাৰ কি কৈছে উপযুক্ত স্কেল ব্যৱহাৰ কৰি এই তালিকাখনৰ পৰা এটা আমাৰ দণ্ডলেখ অৰ্থাৎ বাৰ ডায়াগ্ৰাম এটা আমাৰ আঁকিব দিছে চাৰ্টখন চাই আমি কি কৰিম যেটো আমাৰ এই যেটো আমাৰ বাৰ ডায়াগ্ৰাম আঁকিব দিছে অৰ্থাৎ দণ্ডলেখ যেটো আঁকিব দিছে এইখন চাৰ্টখন আমি চাই আমি দণ্ডলেখটো আঁকি তোমালোকক বহি দেখুৱাম মোৰ এনসাৰ যেটো আমাৰ আঁকিব দিছিল বাৰ ডায়াগ্ৰামটো এটো আমি লিখিছো এতিয়া চোৱা এই স্কেল 1 ইউনিট লেন্থ মানে এই এটাকে ঘৰত ইয়াত আমাৰ তোমাৰ 10 টাকে sapling অৰ্থাৎ 10 টাকে পুলিৰ সংখ্যা আছে তাতে আৰু হিফালে আমি লিখিছো যে নাম্বাৰস অফ sapling মানে পুলিৰ সংখ্যা এটাকে ঘৰত আমাৰ 10 টাকে আছে হিফালে আমি সিৰিয়ালি লিখিছো আৰু হিফালৰ যেটো আমি লিখিছো এটো হল ক্লাস মানে 6 7 8 9 10 আমাৰ এই চাৰিটা কি পাঁচটা আমাৰ ক্লাস আছিল এই পাঁচটা ক্লাস লিখিছো এতিয়া চোৱা 6 লৰা ছোৱালী পুলি ৰৈছিল আমাৰ 50 টা তে আমি হে 50 লৈকে আমি যাম এটো হল 50 হে 50 লৈকে গৈছো আৰু আমাৰ 7 ৰ লৰা ছোৱালী পুলি ৰৈছিল আমাৰ 75 এতিয়া 75 চকত যাব এই 70 আৰু 80 হে দুটাৰ মাজত আমাৰ 75 এই দুটাৰ মাজত আমি আস্তানি এখন টানিছো আৰু 8 ৰ আমাৰ পুলি ৰৈছিল আমাৰ 60 তে 60 কত আছে ইয়া 60 আৰু 60 পৰা ইয়া সিধাকে টানি এখন আমি ঘৰ টানিছো আৰু 9 ৰ আমাৰ গছৰ পুলি ৰৈছিল আমাৰ 80 আৰু 80 কত আছে ইয়াত এই 80 এনেকে সিধাকে কৰি আমি তাৰ এই 80 লৈকে আমি গৈছো আৰু 10 ৰ 110 তে 110 কত আছে হেতু হল 110 আৰু ইয়াৰ পৰা সিধা কৰি 110 লৈকে আমি টানিছো আৰু এটো হল তোমালোকৰ বাৰ ডায়াগ্ৰাম আৰু এখন তোমালোকে স্ক্ৰিনশ্বট মাৰি ধুনিয়াকৈ লৈ লবা